নলাত পৰা পিছত সূৰজন উঠি পেলাই তেখেতক প্ৰহাৰ কৰিছে আমাৰ আমাৰ হৈতে তেখেত আছে যি গৰাকী সাহসিকতা সাহসিক ছোৱালী জনী সেই ছোৱালীজনী আছে আমি তেখেতৰ কথা পাতিবলৈ যত্ন কৰিম কি হৈছিলে আচলতে প্ৰকৃত ঘটনাটো একচুৱেলি মই আৰু মা এজন কাজিন এজনৰ ঘৰত আহি আছিলোঁ ঘূৰি যাওঁতে মানে তো মাৰ চেইনডাল টানি দিলে টানি দিলত মানে মই তেখেতক ধৰি পেলাই ঠেলি পেলাই ড্ৰেইনত পেলাই দিলোঁ বাইকখনৰ সৈতে তাৰপিছত বহুত দেৰি হোল্ড কৰি ৰাখি থৈছিলোঁ তেখেতক বহুত চিঞৰিলোঁ কিন্তু কোনো মানে নাছিলে তো নোৱাৰিলোঁ আৰু হেৰি কৰিব বাইকখন থাকিলে তেওঁ বাইকখন এটা দিছপুৰ থানাত লৈ আহিছে এতিয়া এজাহাৰ দিছোঁ আৰু বাকী দেখা যাওক কি কৰা যায় আপোনাৰ মনত আছেনে কেনেকুৱা আছিলে মই দেখা পোৱা নাই তেখেতৰ হেলমেট পিন্ধি আছিলে মোৰ মূৰত মাৰিলে মানে হেলমেটে এতিয়া মই এৰি দিব লগা হ'ল আৰু এনেই মই তেখেতৰ চেহেৰাটো মোৰ মনত নাই ওচৰৰ যিখিনি মানুহ আছিলে ওচৰৰ বা ৰাস্তাৰ কাষৰ যিখিনি তেওঁলোকে সহায় কৰিব আগবাঢ়ি নাহিল নেকি মানে কোনো একচুৱেলি শুনাও নাই আজি খেল চলি আছিলে চবে খেল চাই আছে শুনা পোৱা নাই লাষ্টত আহিছে চববিলাক ওলাই কিন্তু কোনো নোৱাৰিলে তেখেত পলালে আৰু দৌৰিলে আৰক্ষীয়ে কি কৈছে বৰ্তমান তেখেতসকলে বাইকখন লৈ আহিছে আমি এজাহাৰ দিছোঁ বাকী কি কৰে এতিয়া তেওঁলোকৰ ওচৰত আমি হেৰি কৰিলোঁ আৰু বাকী তেওঁলোকে চাব আৰু পিছত জনাব কি হয় সেইটো মই এতিয়া মানে মোৰ ফিলিংছটো মই আপোনালোকৰ ঘৰত ক'বও নোৱাৰোঁ সেইটো টাইমত হৈ গ'ল আৰু কেনেকৈ কি কৰিছোঁ সেইটো ক'ব নোৱাৰিম আৰু আহি যায় মানে এটা পাৱাৰ মানুহৰ ভাগ্য যে মাৰ একো নহ'লে মানে মাৰ একচুৱেলি মোৰ মাৰ নি ৰিপ্লেচো কৰা হৈছিলে মই সেইটো বেছি ভয় খাই আছোঁ যে মাৰ কিবা যাতে নহয় আৰু কিন্তু ভাগ্য ভাল মাৰ একো নহ'লে যেনিবা সেইটো টাইমত কেনেকৈ মই সাহস পালোঁ ক'ব নোৱাৰোঁ তেখেতক খালী মই বহুত দেৰি ৰাখিছোঁ যদি আজি কোনোবা এজন মানুহ যদি সহায় কৰিবলৈ আহিলেহেঁতেন তেতিয়াহ'লে চাগে মই ধৰিব পাৰিলোহেঁতেন আৰু কিমানমান সময় আপুনি ধৰি ৰাখিছিলে মই কমেও 5 মিনিট সময় ৰাখি থৈছোঁ তেওঁ ধৰি 5 মিনিট পূৰা 5 মিনিটমান হ'ব চাগে আৰু ইমান গম পোৱা নাই আৰু একজেক্ট টাইমটো কিন্তু 5 মিনিটতকৈ বেছি হ'লেও কম নহয় নলোৱাত মানে তেখেতক ৱালত হেঁচি ধৰি ডিঙিত ধৰি পেলাই ৰাখি থৈছিলোঁ বহুত সময় কিন্তু আৰু সেয়াই আৰু তেওঁ হেলমেটে মোক মাৰি দিলে মূৰত তেতিয়া নোৱাৰিলোঁ আৰু হেৰি কৰিব তাৰমানে ক'ত ক'ত আঘাত হৈছে আপোনাৰ মোৰ বেলেগ একো নাই মোৰ হাতত অকণমান তেখেতে আঙুলি মানে এনেকৈ মুখত ভৰাই দিওঁতে আঙুলিটোত কামুৰিছে বাকী অন্য একো হোৱা নাই জীয়াত আপোনাৰ এই সাহসিকতা ৰাজ্যজুৰি মানে সেই হৈছে যে এজন চোৰক এনেধৰণে ৰাখি থৈ দিছে 5 মিনিট তাৰপিছত মানে ৰাজ্যজুৰি প্ৰশংসা হৈছে কি ক'ব এইটো একচুৱেলি প্ৰশংসা নহয় এইটো সাহস চবেই কৰিব লাগে মই ভাবোঁ প্ৰতিগৰাকী নাৰী হ'ব নাতি প্ৰতিগৰাকী নাৰীয়ে এইটো সাহস থাকিব লাগে।